News of Talukar Babel is Sukhya Mukhyamantri Dr. Himanta Biswa Sarmar Biruddhe A Muhurtot Ezahar Dakhil Kora Hoise. Ullekhjoggo Je Kali Sondhiyar Bhagot Sadguru Logot Mukhyamantri Eidore Kaziranga Jeep Safari Korisil Aru Jak Loi Dr. Himanta Biswa Sarmar Biruddhe FIR Dakhil Korise Bhuneshwar Narohe. First on time eta dangor khobor ami apnalokok janaisu Mukhyamantri Dr. Himanta Biswa Sarmar Biruddhe Ezahar Dakhil. মুখ্যমন্ত্রী গৰাকীৰ বিৰুদ্ধে কিছু সময়ৰ আগতে এজাহাৰ দাখিল কৰা হৈছে আৰু ইয়াৰ কাৰণ হৈছে শনিবাৰে নিখাৰ ভাগত জীপ সাফাৰী কৰিছিল সদগুৰু আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইয়াৰ বাবে মুখ্যমন্ত্রীৰ ওপৰত এজাহাৰ দাখিল কৰিছে হুনেশ্বৰ নৰহে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কৰা জীপ সাফাৰীৰ বাবে বা জীপ চলোৱাৰ বাবে এই এজাহাৰ দাখিল কৰা হৈছে অভিযোগ উত্থাপিত হৈছে মুখ্যমন্ত্রীয়ে বন্যপানী সংৰক্ষণ আইন 1972 উলংঘা কৰিছে এই আইন অনুসৰি নিখাৰ ভাগত কাজিৰঙাত কোনো ধৰণৰ বাহনে চলাচল কৰিব নোৱাৰে বা ফ্লেশ লাইট পৰ্যন্ত জ্বলাব নোৱাৰে আৰু তাৰ বাবে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ভুকাখাত থানাত এজাহাৰ দাখিল কৰা হৈছে ভুনেশ্বৰ নৰহে অভিযোগ উত্থাপন কৰি কৈছে যে আইন উলংঘা কৰি নিখাৰ ভাগত প্ৰৱেশ কৰিছে মুখ্যমন্ত্ৰী আৰু সদগুৰুৱে প্ৰকৃতি সংৰক্ষণৰ নামত প্ৰকৃতিৰ নিয়ম ভংগ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু তাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে ভুকাখাত থানাত এজাহাৰ দাখিল কৰা হৈছে সদগুৰুৰ ভূমিকাক লৈও তেওঁলোক হৰব হৈ পৰিছে এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো কালি নিখাৰ ভাগত এইদৰে বিশেষ দৃশ্য দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰী আছিল সদগুৰুৱে জীপ চলাই আছিল আৰু এই দৃশ্যক লৈ যথেষ্ট চৰ্চা চলিছিল কিন্তু অভিযোগ উত্থাপিত হৈছে যে বন্যপ্ৰাণী সংৰক্ষণ আইন 1972 ভংগ কৰি এইদৰে নিখাৰ ভাগত গাড়ী চলোৱা হৈছিল আৰু ইয়াক লৈ এটা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে বুকাখাত থানাত ভুনেশ্বৰ নৰহৰ তৰফৰ পৰা এজাহাৰ দাখিল কৰিছে আৰু ইয়াৰ ওপৰত ব্যৱস্থা লোৱাৰ উত্থাপন কৰিছে কেৱল সিমানেই নহয় সদগুৰুৰ ভূমিকাক লৈ তেওঁ হৰব হৈ পৰা পৰিলক্ষিত হৈছে তেওঁ অভিযোগ উত্থাপন কৰিছে যে এই কাম কৰিব পৰা নাযায় এয়া সম্পূৰ্ণৰূপে আইন ভংগ হৈছে আৰু মুখ্যমন্ত্ৰী হলে আইন এইদৰে উলংঘা কৰিব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে আমাৰ লগত মন্তব্য আছে মন্তব্য আমি আপোনালোকক দেখুৱাইলো হয় আমি আজি পোনপটীয়াকৈ আমি অসমৰ ৰাইজক সম্বোধন কৰি কৈছোঁ অতি দুখেৰে কৈছোঁ অতি ক্ষোভেৰে কৈছোঁ অত্যন্ত মৰ্মাহত হৈ কৈছোঁ যিখন আইনৰ আধাৰত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ আধাৰত আমি বহু নিৰীহ আমাৰ যুৱকক বিনা দুখত আমি বন বিভাগৰ দ্বাৰা গুলিবিদ্ধ হৈ আমি হেৰুৱাইছোঁ বহু মাতৃৰ বুকু হুদা হৈছে এনেকৈ এইখন একেখন আইন উলংঘা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা সদগুৰু তথাগতিত সদগুৰুক কেনেকৈ ইয়াত গাড়ীৰ লাইট জ্বলায় আৰু আইন ভংগ কৰি সময়ৰ দেউনা পাৰ কৰি যিটো সময় 4:30ৰ ভিতৰলৈকে কাজিৰঙা ৰিজাৰ্ভ ফৰেষ্টৰ ভিতৰত সোমোৱাটো এটা বিধি আছে সেই বিধি উলংঘা কৰা কৰিবলৈ কেনেকৈ পালে আৰু এটা বিভিন্ন ধৰণৰ আনুষ্ঠানিক প্ৰস্তুতিৰ মাজেদি আমাৰ কাজিৰঙা পৰ্যটকৰ বাবে মুকলি কৰে এটা ঐতিহাসিকভাৱে এইটো সকলোৰে সদা পৰিচিত কিন্তু আজি কালি দেখা গ'ল যে কোনো পূৰ্ব প্ৰস্তুতি নোহোৱাকৈ হঠাৎ ৰাতি তেওঁলোকে চোৰৰ দৰে সংগোপনে কাজিৰঙাৰ ভিতৰত তেওঁলোকে প্ৰৱেশ কৰিছে মুখ্যমন্ত্ৰী হ'ল বুলি আইন উলংঘা কৰিব নোৱাৰিব আইন সকলোৰভাৱে অসমান আৰু সদগুৰুজনা প্ৰকৃতি সংৰক্ষণৰ কথা কৈছে কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা তেওঁৱে প্ৰকৃতিৰ আইন উলংঘা কৰিছে তেওঁ পৰিৱেশ মানে পৰিৱেশতন্ত্ৰ প্ৰকৃতি আৰু বন পশু মানে বন্যজন্তুৰ মানে পৰিৱেশতন্ত্ৰ তেওঁ ব্যাঘাত জন্মাইছে গাড়ীৰ লাইট জ্বলাই ফ্লাছ লাইট জ্বলাই কালি ৰাতি বিঘ্নিত কৰিছে ইয়াৰ আধাৰত আমি আচলতে তেওঁলোকক গ্ৰেপ্তাৰৰ দাবী তুলিছোঁ আৰু বিভিন্ন দাবীৰ ভিত্তিত আমি এখন এজাহাৰ দাখিল কৰিবলৈ মানে আহিছোঁ বুকাখাট থানাত গতিকে আমি ইয়াৰ পৰা ন্যায় বিচাৰোঁ আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ ওপৰত দিছোঁ আইন সকলোৰেভাৱে সমান আমাৰ যদি স্থানীয় নাগৰিক যদি সেইখন আইনৰ আধাৰত যদি আমি গুলি খাব লগা হয় আমাৰ সাধাৰণ চালকে যদি বা ৰাস্তা 40 কিলোমিটাৰ অতিৰিক্ত যদি মানে স্পীডত যদি যাওঁলে 2000 টকা যদি ভৰিব লগা হয় তেতিয়াহ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কেনেকৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ভায়লেট কৰিব পাৰে হাউ কেন ইট পচিবল আমাক ইয়াৰ ন্যায় লাগে আপুনি পাই দিলক ইণ্টাৰভিউ হয় আমি আজি পোনপটীয়াকৈ আমি অসমৰ ৰাইজক সম্বোধন কৰি কৈছোঁ অতি দুখেৰে কৈছোঁ অতি ক্ষোভেৰে কৈছোঁ অত্যন্ত মৰ্মাহত হৈ কৈছোঁ যিখন আইনৰ আধাৰত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ আধাৰত আমি বহু নিৰীহ আমাৰ যুৱকক বিনা দুখত আমি বন বিভাগৰ দ্বাৰা গুলিবিদ্ধ হৈ আমি হেৰুৱাইছোঁ বহু মাতৃৰ বুকু হুদা হৈছে
এনেকৈ এইখন একেখন আইন উলংঘা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সদগুৰু তথাগতিত সদগুৰুক কেনেকৈ ইয়াত গাড়ী লাইট জ্বলায় আৰু আইন ভংগ কৰি সময়ৰ দেউনা পাৰ কৰি যিটো সময় 4:30 ভিতৰলৈকে কাজিৰঙা ৰিজাৰ্ভ ফৰেষ্টৰ ভিতৰত সোমোৱাটো এটা বিধি আছে, সেই বিধি উলংঘা কৰা কৰিবলৈ কেনেকৈ পালে আৰু এটা বিভিন্ন ধৰণৰ আনুষ্ঠানিক প্ৰস্তুতিৰ মাজেদি আমাৰ কাজিৰঙা পৰ্যটকৰ বাবে মুকলি কৰে এটা ঐতিহাসিকভাৱে এইটো সকলোৰে সদা পৰিচিত। কিন্তু আজি কালি দেখা গ'ল যে কোনো পূৰ্ব প্ৰস্তুতি নোহোৱাকৈ হঠাৎ ৰাতি তেওঁলোকে চোৰৰ দৰে সংগোপনে কাজিৰঙাৰ ভিতৰত তেওঁলোকে প্ৰৱেশ কৰিছে। মুখ্যমন্ত্ৰী হ'ল বুলি আইন উলংঘা কৰিব নোৱাৰিব, আইন সকলোৰে বাবে অসমান। আৰু সদগুৰুজনা প্ৰকৃতি সংৰক্ষণৰ কথা কৈছে, কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা তেওঁৱে প্ৰকৃতিৰ আইন উলংঘা কৰিছে। তেওঁ পৰিৱেশতন্ত্ৰ প্ৰকৃতি আৰু পশু মানে বন্যজন্তুৰ মানে পৰিৱেশতন্ত্ৰ তেওঁ ব্যাঘাত জন্মাইছে। গাড়ীৰ লাইট জ্বলাই ফ্লাছ লাইট জ্বলাই কালি ৰাতি বিঘ্নিত কৰিছে। ইয়াৰ আধাৰত আমি আচলতে তেওঁলোকক গ্ৰেপ্তাৰৰ দাবী তুলিছোঁ আৰু বিভিন্ন দাবীৰ ভিত্তিত আমি এখন এজাহাৰ দাখিল কৰিবলৈ মানে আহিছোঁ বোকাহাট থানাত। গতিকে আমি ইয়াৰ পৰা ন্যায় বিচাৰোঁ। আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত দিছোঁ, আইন সকলোৰে বাবে সমান। আমাৰ যদি স্থানীয় নাগৰিক যদি সেইখন আইনৰ আধাৰত যদি আমি গুলি খাব লগা হয়, আমাৰ সাধাৰণ চালকে যদি বা ৰাস্তা 40 কিলোমিটাৰ অতিৰিক্ত যদি মানে স্পীডত যদি যাওঁলে 2000 টকা যদি ভৰিব লগা হয়, তেতিয়াহ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ভায়লেট কৰিব পাৰে? হাউ কেন ইট পচিবল? আমাক ইয়াৰ ন্যায় লাগে, আমাক ইয়াৰ